আগতে এটা মই মুড়ি লাড়ু ভিডিঅ' দিছিলোঁ, কিন্তু এইবাৰ সম্পূৰ্ণ বেলেগভাৱে মই বনাইছোঁ, খুব সৰু সৰুকৈ আৰু জালুকৰ গুড়ি দি পেলাই। আহকচোন চাওঁ কেনেকৈ প্ৰস্তুত কৰোঁ। এইটো বহাগত খাবলৈ খুবেই ভাল হয়। এয়া মই মুড়ি লৈছোঁ আৰু ইয়াৰ লেকটীয়া গুড় আধা লেটীয়া, পানী একাপ, গুড় একাপ, পানী একাপ, মই জোখটো ভালকৈ দেখুৱাই দিছোঁ। আমি একাপ গুড়ত একাপ পানী লৈছোঁ আৰু এইখিনি পানীত ভালদৰে ধুই ল'ম বুলি এইকাৰণে ক'ম, কাৰণ আজিকালি গুড়ত ইমান বালি ওলায় আৰু জাবৰ জোঁথৰ ওলায়। সেইখিনি এনেদৰে ভালকৈ খচি ল'ব। এইখিনি মই খচি লোৱা, মই দুকাপ লৈছিলোঁ, দুকাপ গুড়ত দুকাপ পানী দি মই এনেকৈ খচি লৈছোঁ, কাৰণ মোৰ আৰু বহুত বনাবলৈ আছে। সেয়ে মই এনেকৈ প্ৰায় উলিয়াই লওঁ। গেছটো অন কৰি দিব। গুড় আৰু পানীৰে যি মিশ্ৰণ তৈয়াৰ কৰি লৈছিলোঁ, তাৰ একাপ মই ইয়াত দি দিছোঁ। মই হাই ফ্লেমত ৰাখিছোঁ এতিয়া। একে লেঠাৰিয়ে লৰাই থাকিব। ইয়াত দেখিছে খুব ধুনীয়া বুৰবুৰণি উঠি আহিছে। তলত লাগি নধৰিবৰ বাবে আমি লৰাই থাকিব লাগে। এয়া বুৰবুৰণি উঠি পানীখিনি শুকাই আহিল আৰু গুড়খিনি ওলাই পৰিছে, দেখিছে নহয়? এনেকৈ চাব, কেৰাহীৰ পৰা যেতিয়াই এৰি আহিব তেতিয়া গম পাব যে আমাৰ মুড়ি লাড়ু বনোৱাবৰ কাৰণে উপযুক্ত হৈ পৰিছে গুড়ৰ মিশ্ৰণটো। আৰু জুই খুব কমাই ল'ব এতিয়া। আৰু তাত আপুনি যিমান পৰিমাণে জ্বলা দিওঁ বুলি ভাবে দিব পাৰে। মই কমকৈ দিছোঁ, বহুত বেছি দিয়া নাই। মই এবাটি প্ৰথমতে মুড়ি দিলোঁ। এয়া দেখিছে ৰঙচুৱা হৈ আছে আৰু ঢিলা ঢিলা হৈ আছে। মই আৰু এবাটিতকৈ কম মুড়ি দিছোঁ। আৰু গোটেইখিনি ভালদৰে মিহলাই দিব এনেদৰে, যাতে প্ৰতিটো মুড়িত গুড় লাগিব পাৰে। মুঠতে মই দুবাটি, একাপ গুড়ত দুবাটি মুড়ি দিলোঁ। এতিয়া গেছো অফ কৰি দিলোঁ, দেখিলে আপোনালোকে। এতিয়া খুব ধুনীয়াকৈ এইখিনি মিহলাই ল'ব। আৰু অলপ ঠাণ্ডা হ'বলৈ দি দিব, নহ'লে গৰমে গৰমে গৰম দিনত চুব নোৱাৰি, নহয়নে বাৰু? এনেদৰে চাব, যেতিয়া হাতেৰে এনেকৈ লাডু বনাই চালেই গম পাব। আঙুলিকেইটা মূৰে টিপি দিলেই লাড়ু হৈ পৰিব। ইয়াত দেখিছে মই খুব সৰু সৰুকৈ লৈছোঁ। ইয়াত তেল বা আমি যেতিয়া পাৰফেক্ট হয় তেতিয়া আমাৰ হাতত তেল বা পানী মোহাৰিব নালাগে। এনেও সাধাৰণতে গৰম দিনত তেল বা পানী মোহাৰিলে কিন্তু লাড়ুবোৰ অকণমান বেয়া হোৱা চান্সটো বেছিকৈ থাকে। সেইকাৰণে মই হাতত একো সানি লোৱা নাই, খুব শুকান হাতখনেৰে এনেকৈ বনাই গৈছোঁ সৰু সৰুকৈ। দেখিছে মই আকাৰ বিভিন্ন ধৰণে দিছোঁ হাতত। মাছ জোখত লৈ আপুনি এনেকৈ লাড়ু কৰিব, আঙুলিৰে টিপি কৰিব পাৰে। এইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা, আপুনি কেনেদৰে কৰে। আৰু তলত লাগি ধৰাৰ বাবে মই 1 ছেকেণ্ডৰ কাৰণে জুইৰ ওপৰত পুনৰ কেৰাহীখন তুলি দিছোঁ। আৰু লগে লগে এইবিলাক উঠি আহে আৰু গেছ অফ কৰি আকৌ একে পদ্ধতিৰে সৰু সৰু লাড়ু বনাই যাব। একদম মচমচীয়া হৈ থাকে আৰু লগে লগে শুকান বটলত ভৰাই যাব লাগে, তেতিয়া বহুত দিন ভালে থাকে। আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কেনে পায় মই নাজানো,
লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিলেহে মই গম পাম যে আপোনালোকে নিশ্চয় ভাল পাইছে। আৰু যদি ভাল পাইছে তেনেহ'লে যিসকলে চাই আছে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।